Hello everyone, welcome back to my channel. Aro moi aji eta video loi aisu. Ei video tu moi aji gaur poribekh dekhuam okoman. Aro aji ami gaur loi jam. Aro gaur loi ami kiyo jao ki ase tar sokolu boi dekhuam video tu prothom pra hekoloi sabo. So, aru agot papa aru ma bohise papa driving seat ase aru ma side ot baki bor ami pisot bohisu aru ami koi asu ekhon hol khoraikhat bridge sokolu sini pai tathabe moi ebar koi disu khoraikhat bridge re ami koi asu beshi aji rastat iman fir nai so koi phal lagise ami 6:30 ghor pa ulaisu so jam pua nai এয়া ব্রিজ হেক হল ইতিয়া অলপ অলপ জাম লাগিছে এয়া সাইডৰ পৰিবেক্ষ সাক আৰু বৰখন দিছে এটুক দুটুককে বৰখন নৰ মাঝে মাঝে আমি আমাৰ গন্তব্যস্থানলৈ আগবাঢ়ি গৈ আছো এয়া পৰিবেক্ষটো বহুত ধুনিয়া হৈ আছে বৰখনৰ বতৰ কাৰণে নহলে বহুত ধুলি হয় এবোৰ গাড়ীবোৰ অৱস্থা নোহোৱা হৈ যায় Glass के खान उठाए नले ले बहुत चुले को माजी भाल लगी से ये बोतल आरो कारे भीतर आत हमें कोई ऐसो enjoy यह होल सार्थो बोरमार आरो सार्थो रे ऐता पोरी बेख इतने सार्थो आरंभ हो गई से सो बुस्तु बहनी जुगार करा हो गई से बामु नहीं से आरो मंचो माती से यह दादाई सार्थो कोडी से সকলো নিয়ম নীতি সম্পূর্ণ রূপে ইয়াত কৰিব লাগিব আৰু বাকি মানুহবোৰ অহা নাই বৰ্তমান আহিব লাহে লাহে আৰু ইয়া সাধ্য হৈ আছে এয়া হল সাধ্যৰ পিছত পিণ্ড দিয়া পৰ্ব এয়া পিণ্ডৰ নিয়ম নীতি কৰি আছে পিণ্ডৰ নিয়ম নীতি কৰা হোৱাৰ পিছত সাধ্যখন শেষ হৈ যাব তাৰ পিছত খোৱা বোৱা ব্যৱস্থা কৰা হৈছে এয়া আমি কৈ আছো যে এয়া হল পিণ্ড উতুৱাবলৈ আহিছো সাৰ্থ হেক হোৱাৰ পিছত যেতিয়া পিণ্ড দিয়াৰ পিছত পিণ্ডটো পানীত এনেকে উতুৱাই দিব লাগে আৰু সেই কাৰণে আমি সকলে টিলিঙা বজাই বজাই পিণ্ড লৈ অহা মানুহজনৰ পিছে পিছে আহিছো এইটো পুখুৰী হয় এই পুখুৰীটো আমাৰ ঘৰৰ পুখুৰী ঘৰৰ পিছফালে আছে ইয়াত এতিয়া দাদাই পিণ্ডটো উতুৱাব পিণ্ড উতোৱাৰ পিছতহে গোটেই সাৰ্থৰ নিয়ম নীতি গোটেইবোৰ শেষ হৈ যাব এয়া পিণ্ড পানীত উতুৱাই দিলে এইখন ছাইডত এনেকৈ থৈ যাব আৰু লগত অনা কাঁহীখন ধুনীয়াকৈ ধুই মেলি এখন লৈ যোৱা হ'ব এয়া চাওক চাৰিওফালে পৰিৱেশ এয়া আমি এতিয়া আহিলোঁ আকৌ সাৰ্থ হোৱা ঠাইখিনিলৈ স্পেশাল এফালে মাছ রেডি হয়ে আছে এফালে মাছের আঞ্জা এফালে কোন কোনি গাজর কাম করেছা অল্প বেশিকে দিব লাগবে তোমার এফালে আমাৰ কথোপকথন চলি আছে এয়া খানা ৰেডি হৈ গ'ল আৰু সকলোবোৰ খানা খাবলৈ বহিছে এজন এজনকে মানুহবোৰ আহি আছে আৰু খাই আছে আৰু গৈ আছে Thank you.
পিন্ধি কি বহি আছা রুটি খাব কাৰণে কি লেগিন চেগিন পিন্ধি বহি আছা নেকি মায়ে পিন্ধাব লাগে ৰুটি কেইখন বনাইছা ৰুটি এতিয়া গম গম পোৱা নাই কিমান হয় এয়া আমাৰ মেম্বাৰবোৰ অলৰেডি আহি ইয়াত প্ৰেজেণ্ট হৈছে আমি এতিয়া গৈ গৈ আছোঁ বহুত বোকা এয়া টাউন এইফালে চাওক এইটো মেচিন চলাই আছে ইয়াত পানীবোৰ পৰি আছে আৰু এয়া মাছবোৰ ইয়াত সোমাই আছে এই পাইপডাল দি এইবোৰ বাঁহ গছ চাৰিওফালে আৰু এয়া পুখুৰী নামঘৰ বা চবৰে চিঞৰ এয়া মাছ সোমাই আছে জঁপিয়াই আছে মাছবোৰে আপোনালোকে দেখা নাই কিন্তু আমি দেখি আছোঁ এয়া হ'ল গাঁৱৰ এটা পৰিৱেশ মেচিন অফ হ'ল এয়া জঁপিয়াই আছে এইটো মাছ ইয়াত আমাৰ মাছ এটা দুটা তিনিটা মাছ থাকি থৈ দিওঁ নহ'লে আৰু এটা গুচি যাব এইবোৰ নৰ্থ এংকি কৰিছে মাছ চাব আহি লৈ এইবোৰ মাছ পালোঁ আমি পুখুৰী সিঁচি কেনে সৰু ডাঙৰ বহুতো বেলেগ বেলেগ ধৰণৰ মাছ এই মাছবোৰ বাচি আছে এয়া বাচা অহাৰ পিছত সকলোৱে মিলি খাম আমি